বহাগৰ বতৰত আজি আমি দুজন বিশেষ কণ্ঠশিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ। আমি আপোনালোকক জনাব খুজিছোঁ যে 95 চনৰ পৰা নৱাগতক প্ৰণাম জনাই যিজন অজিত চেতিয়া বিখ্যাত হৈছিল, সেইজন অজিত চেতিয়া মাজতে হেৰাই গৈছিল। আজি অজিত চেতিয়া আমাৰ মাজত উপস্থিত আছে, গতিকে মই অজিত চেতিয়াক আজিৰ এই বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ বহাগৰ এই বতৰত। আৰু একে সময়তে মৰাণ সম্প্ৰদায়ৰ লগতে মটক সম্প্ৰদায়ৰ যিসকল লোক তেওঁলোকৰ মাজত অন্যতম জনপ্ৰিয় এজন কণ্ঠশিল্পী হিচাপে পৰিচিত দিগন্ত গোহাঁইও আজি আমাৰ মাজত আছে। মই দিগন্ত গোহাঁইকো স্বাগতম জনাইছোঁ। আজিৰ আমাৰ এই অনুষ্ঠানটোত আপোনালোকে পুৰণি বিহুৰ সেই সুৰসমূহ শুনিবলৈ পাব, বিহুনাম শুনিবলৈ পাব যিবোৰ হেৰাই গৈছে। আজি বহাগৰ বতৰত আমি প্ৰথমে অজিত চেতিয়াৰ কাষলৈ আহিব খুজিছোঁ। অজিত চেতিয়া, আপুনি দীৰ্ঘদিনৰ মূৰত, ক'ব লাগিব যে 1995 চনতে আপুনি আৰম্ভ কৰিছিল নৱাগত প্ৰণাম, হয়, কিন্তু এতিয়া আমি বিচাৰি আনিবলগীয়া হৈছে। অজিত চেতিয়া 2006 চনমানৰ পৰা নাইকিয়া হৈ গ'ল, ক'ৰবাত যেন হেৰাই গ'ল। আজি দীৰ্ঘ বিৰতিৰ মূৰত এটা টেলিভিশ্যনৰ ষ্টুডিঅ'ত অনুভৱ কেনে? অনুভৱ এনে হৈছে যেন বহুদিন জন অৰণ্যৰ মাজৰ পৰা আঁতৰি হাবি অৰণ্যত আছিলোঁ, যেন কোনোবা চিকাৰীয়ে পাই মোক আজি ধৰি আনি পিঞ্জিৰাত আবদ্ধ কৰিলে। যে হওক, তথাপি ভাল লাগিছে। সমূহ কৰ্ম, আপোনালোকৰ প্ৰতিদিনৰ অনুষ্ঠানৰ কৰ্মকৰ্তা তথা মনোজ দত্ত আৰু সুশান্ত আৰু আপোনালোকো ভাল লাগিলে। বহুত বহুত ধন্যবাদ, আপুনি আহিছে, আমাৰো ভাল লাগিছে। আচল কথাটো হ'ল যে এটি ৰত্ন যেতিয়া লুকাই থাকে বহুতৰে মনত সন্দেহ হয়, বিভিন্ন কাৰণত লুকাই থাকে। এতিয়া সেই ৰত্ন আজি আমাৰ মাজত আছে, গতিকে আমি আৰম্ভণি কৰিব খুজিছোঁ সেই গীতসমূহেৰে, যিসমূহ গীতেৰে আপুনি বিহাৰ উৰিষ্যা পৰ্যন্ত আপুনি গৈছিল, জনপ্ৰিয় হৈছিল, সেই লোকসকলৰ মাজত আপুনি সোমাই পৰিছিল। নৱাগত প্ৰণাম আৰু লগতে তাৰপিছত আমি ক'বই লাগিব যে আপোনাৰ বহুকেইটি এলবাম, 7-8টি এলবাম আপুনি চানেকিকে আদি কৰি বহুকেইটি এলবাম আপুনি প্ৰস্তুত কৰিছিল। চম্পাৰ জৰিয়তে আপুনি আন এটা চিনাকি দাঙি ধৰিছিল, সমন্বয়ৰ বতৰালৈ গৈছিল। গতিকে আজি এই দিনটোত, বহাগৰ এই বেলিকা, আপুনি কি শুনাব? ও দেহা হেৰি ব্ৰি মল বলিছে, ও দেহা গাঁৱৰ ডেকা ল'ৰাই ঢোল পেহে পাব যাইছে, গছৰ ডালে ডালে কপৌ ফুল ফুলিছে, কুলি কেপেকিয়ে ইনাইছে বিনাইছে, ফেনে ফুটুকাৰে লুইটখন বাঢ়িছে, কুঁহি পাতে সজালে হাবিব, ও দেহা হেৰি ব্ৰি মল বলিছে, ও দেহা গাঁৱৰ ডেকালৰে ঢোল পেহে পাব যাইছে, গছৰ ডালে ডালে কপৌ ফুল ফুলি ফুটুকাৰে লুইখন বাঢ়িছে, মুহি পাতে সজালে হাবিব, বিহু বিহু লাগিছে ছোৱালীয়ে তাঁতৰে শালতে আঁচুতি গাঁঠিছে, চেনাহি লৈ মনত পেলাই বিয়া নামে ভাগি গা,
গলতে আলিব জালিব বর দৈছিলা হৈ আহিব বহাগী ঐ অসমৰ বুকুল নাচুনৰ লাচতে বিহু গীতৰ মাজত ও দেহা ঐ তয়ো আহিবিনে বিহুৰে তলিলেহে ঐ বিহুত নাচিব সুন্দৰ। মই আচলতে আমি শুনিছিলোঁ এটা সময়ত আপোনাৰ এই গীতসমূহ আৰু বিহুৰ যিটো মাদকতা, বিহুৰ যিটো পৰিৱেশ, গ্ৰাম্যাঞ্চলৰ যিটো পৰিৱেশ, সেইটো আপোনাৰ গীত মাতসমূহত ফুটি উঠিছিল। আপুনি পুনৰ কৈছোঁ যে হেৰাই যোৱা এজন ব্যক্তি, এজন কণ্ঠশিল্পী আজি আমি বিচাৰি পাই আপুনি কোৱাৰ দৰে ধৰি আনিছোঁ, হয়নে? আমি সেই গীতসমূহ শুনিব খুজিছোঁ, আচলতে সেই কথাবোৰ পাতিব খুজিছোঁ যে আজিৰ প্ৰজন্মৰ মাজত এই গীতসমূহৰ তাৎপৰ্য আছে, আৰু বিশেষকৈ আজিৰ প্ৰজন্মই এনেধৰণৰ কিছুমান গীতৰ প্ৰতি নিজৰ আসক্তি দেখুৱাইছে যে যিসমূহ গীতক আচলতে গীত বুলিব নোখোজে বহুজনে, কোনোবাখিনিত আমাৰো খোকোজা লাগে। মই সেই কথাখিনি যে আজিৰ প্ৰজন্মৰ মাজত আপুনি পুনৰ যদি আহিবলৈ হয়, পুনৰ যদি তেওঁলোকৰ মাজলৈ সোমাবলৈ হয়, আপোনাৰ সেই সৃষ্টিসমূহ লৈ আহিব লাগিব। হয়, ডাঙৰ ককাই সম্বোধন কৰা সেই কথাখিনিয়ে হওক গীতৰ ভাষাৰে। ডাঙৰ ককাই তই আহচোন ঘৰলৈ ঘূৰি মাজু ককাই আজি বহু বছৰে ঘৰখন এৰি তই কলৈ নুগলি ডাঙৰ ককাই দয়াচোন ঘৰলৈ ঘূৰি দয়াচোন ঘৰলৈ ঘূৰি গাদ গাদিত বহি তই নিজৰেই ঘৰখন পাহৰি গলি মাজু ককাই তহঁতাই আহচোন ঘৰলৈ ঘূৰি মুক্তি
মতি বিচাৰি গলি ঘৰখনৰ পুৰণি ঘৰখনো হেৰুৱালি সৰু ভাইৰ চিতা জুই চাই যাবি আহচোন এতিয়াও আছে জ্বলি সৰু ভাইৰ চিতা জুই চাই যাবি আহচোন এতিয়াও আছে জ্বলি দপ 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 গৈ আছে জ্বলি দপ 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 গৈ আছে জ্বলি ককাই হত তহত হাসুন বুজা বুজি মানে বহুদিনৰ মূৰত আমি সেই পৰিৱেশটো আকৌ যেন ৰোমন্থন কৰিব পৰা এক পৰিস্থিতিলৈ আহিছোঁ। কিছুমান পৰিৱেশ পৰিস্থিতি বহুত বেলেগ হ'ল, কিন্তু সেই সময়ৰ যিখিনি সৃষ্টি আছিল এই গীত মাতসমূহে তাৰ এটা আচলতে চানেকি বহন কৰি লৈ গৈছিল যে পৰিৱেশ সমাজখন কেনেকুৱা আছিল, ভাই ভাইৰ মাজত যুঁজ আৰু বিহুৰ বতৰ, এই সকলোখিনি কথা তাত আচলতে সম্পৃক্ত হৈ থাকে। মই আৰু গীত শুনিম অজিত চেতিয়াৰ, এটা পৰিৱেশ দিয়াৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তাৰ সমান্তৰালকৈ আহিব খুজিছোঁ দিগন্ত গোহাঁইৰ কাষলৈ। দিগন্ত গোহাঁইৰ আচলতে পৰিচয় বুলি ক'বলৈ গ'লে এজন বিহুৱা হিচাপে তেওঁৰ যিটো পৰিচয়, এনে বহু মঞ্চ পাইছোঁ আমি, বহু ঠাই পাইছোঁ যলৈ যেতিয়াই আমি গৈছোঁ অন্ততঃ এটা প্ৰশ্ন আহে যে দিগন্ত গোহাঁই আছেনে নাই। আন কলাকুশলী যিয়েই নাথাকক কিয়, আন আচলতে কণ্ঠশিল্পী যিয়েই নাথাকক, কিন্তু দিগন্ত গোহাঁইৰ এটি হ'লেও গীত তাত পৰিৱেশন কৰিব লাগিব। বিশেষকৈ আমি উজনি অসমৰ কেইটামান বিশেষ প্ৰান্তৰ কথা আমি উল্লেখ কৰিব পাৰোঁ। দিগন্ত বিহুৰ বতৰ তাৰ আৰম্ভণি এটা কৰিব খুজিছোঁ। সমগ্ৰ অসমবাসী ৰাইজলৈ মই ৰঙালী বিহু ওলগ জনাইছোঁ আৰু প্ৰতিদিন টাইমৰ সমূহ কলাকুশলীৰ লগতে আপোনালৈও কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমাক এইখন মঞ্চ প্ৰদান কৰাৰ কাৰণে। ধন্যবাদ। মই মানে বিহু ভাগিয়ে গাব লৈছোঁ। দিগন্ত আমাৰ মাজত আছে, বিহুৱা দিগন্ত আমাৰ মাজত আছে, অজিত চেতিয়া আৰু দুয়োজনেৰে গীতেৰে আজি আমি আচলতে বহাগৰ বতৰালৈ আহিব খুজিছোঁ। এটা বাণিজ্যিক বিৰতি লৈছোঁ, বাণিজ্যিক বিৰতিৰ পিছতো অব্যাহত থাকিব আমাৰ এই বিশেষ অনুষ্ঠান। বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ বহাগৰ বতৰা শীৰ্ষক আমাৰ এই অনুষ্ঠান। দুজনকৈ আচলতে ক'ব লাগিব বিহুৱা আমাৰ সৈতে আজি উপস্থিত আছে আৰু নিভাজ বিহু তেওঁলোকে গায়, থলুৱা যিসমূহ গীত মাত সেইসমূহ তেওঁলোকে চৰ্চা কৰে আৰু তেওঁলোক নিজস্ব গুণেৰে আচলতে মহিয়ান। কিন্তু তেওঁলোকক আজি আমি আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাইছিলোঁ। আমাৰ দৰ্শকসকলক আমি দেখুৱাব খুজিছোঁ নিভাজ সেই বিহুৰ সুৰ, থলুৱা গীত মাত। আমাৰ সৈতে যিহেতু উপস্থিত আছে দুজনকৈ বিহুৱাৰ মাজৰ অন্যতম অজিত চেতিয়া উপস্থিত আছে, মই অজিত চেতিয়া আপোনাৰ কাষলৈ আকৌ আহিব খুজিছোঁ যে আপোনাৰ ঘৰ লাকুৱাত পথালিগড়, হয় পথালিগড়ৰ কাষতে আছে
খনা ৰজাবাৰী ৰজাবাৰী বাগান আছে, খনা বাগিচা আছে, অকণমান আগলৈ গ'লে নাহৰ হাবি আছে, কেইবাখনো বাগিচাৰ মাজত আপুনি ডাঙৰ হৈছে। আৰু তাত কিন্তু দেখিবলৈ পোৱা যায় তাৰ যিসকল চাহ জনগোষ্ঠী আমাৰ ভাই ভনী, তেওঁলোকে বিহুৰ সৈতে তেওঁলোকৰ এটা ওতঃপ্ৰোত সম্বন্ধ আছে। কিন্তু বহু ক্ষেত্ৰত তেওঁলোকে বিচাৰে যে আমাৰ এই বিহুৰ গীত যিবিলাক কথা আছে, যিবোৰ গীত মাত আছে, তেওঁলোকৰ যি ছাদ্ৰী বা অন্য ভাষালৈ যাতে অনুবাদ কৰি তেওঁলোকৰ মাজতো গাব পাৰি, তাৰ বাবে আপুনি কিন্তু এটা প্ৰচেষ্টা লৈছিল চম্পাৰ জৰিয়তে, মোৰ মনত আছে। গতিকে চম্পাৰ সেই গীতটো য'ত বিহু আছে, য'ত আমাৰ চাহ জনগোষ্ঠীয় ভাষাও আছে, সেইটো ঠিক আছে, তাকে শুনাই দিছোঁ মই। এতিয়া চম্পাত প্ৰথমবাৰ আমি ব্যৱস্থা কৰিছিলোঁ আমাৰ জাতীয় অসমীয়া কৃষ্টিক বাগানীয়া শ্ৰমিকসকলৰ কৃষ্টিৰ সৈতে এক সম্বন্ধ কৰিবলৈ। প্ৰথম প্ৰচেষ্টাক মানস ৰপিনে পবিত্ৰ মাঘেতে আনি ৰাইজৰ মাজত দিলে, ভাল সমাদৰ লাভ কৰিলে। ঠিক তাৰে এতিয়া চাজনে মই দুইজনে মিলি লিখা এটা গীত মই আপোনাৰ আগত শুনাবলৈ লৈছোঁ। মোর দিলকে প্রভু তুই
পানী বিলাই যায় তোর প্রেমের পিয়াসে মোর জীবন শুকাই যায় মোর দিলকে ও মোর দিলকে প্রভু তুই তোরে দিবি নাই নাই পালে কোকে হে মুই মরে যাব হায় পানী ওয়ালা গলি গলি পানী বিলাই যায় তোর প্রেমের পিয়াসে মোর জীবন শুকাই যায় মোর দিলকে মোর দিলকে মোর দিলকে প্রভু তুই তোরে দিবি নাই নাই পালে তোকে রে মুই মরে যাব হায় নাই পালে তোকে রে মুই মরে যাব হায় উখা উখা শিরিষের নিচে যাই গাছ মর গই গাও তুলিছে কাঁচা কাঁচা পাত বারে বারে ও হায় বারে বারে থিনে নজর চলি যায় বারে বারে গৈ রামকে মোর দেখলে মন যায় বারে বারে গৈ রাম বারে বারে গৈ রাম বারে বারে গৈ রাম বারে বারে গৈ রাম থিনে নজর চলি যায় বারে বারে গৈ রামকে মোর দেখলে মন যায় বারে বারে গৈ রামকে মোর দেখলে মন যায় বারে মই কৈছোঁৱে যে এই যিটো সমন্বয়ৰ বাৰ্তা এই সমন্বয়ৰ বাৰ্তাটো আপুনি লাকুৱাৰ পথালিগড়ৰ পৰা আপুনি নাহৰ হাবি লগতে ৰজাবাৰী খনা বাগিচা লাকুৱা বাগিচা এইকেইখনত আপুনি বিয়পাই তুলিছিল যাৰ বাবে আপুনি উৰিষ্যা পৰ্যন্ত গৈছিল গীত পৰিৱেশন কৰিবলৈ উৰিষ্যাত মই একচুৱেলি কি উৰিষ্যাত মই তাৰ আগতে গৈছিলোঁ হয় তাতো মই যি তেওঁলোকৰ ঝুমুৰবিলাক চাইছিলোঁ তাতো ৰথিপুৰ মানে ঝাৰখণ্ডৰ এইবোৰ মানে জগন্নাথ মন্দিৰৰ ওচৰত যিখিনি গাঁও আছে ৰথিপুৰ পুৰী পুৰীটো তাতে জগন্নাথ মন্দিৰ আছে হয় তাৰপৰা ভুৱনেশ্বৰ এটা এইবিলাক গাঁও কিছুমানলৈ সোমাইছিলোঁ তাত মানে 16 দিনমান থাকি প্ৰগ্ৰাম কৰিলোঁ চালোঁ তাতো সেই পৰিৱেশ চব মিলাই আনি পেলাই চবেই বুজি পাব সেইটো চবেই বুজি পাওক সকলোৱে বুজি পাওক কথাখিনি ঠিকেই আমি আৰু শুনিম কিন্তু মই দিগন্তৰ কাষলৈ আহিব খুজিছোঁ দিগন্ত একেখিনি কথাই যে এই গীত মাতসমূহ যিহেতু আপোনাৰো ঘৰ এই বাগিচা অঞ্চলৰ মাজতে গতিকে ৰহমৰীয়াৰ কাষতে ডিব্ৰুগড়ৰ কেইবাখনো চাহ বাগিচা আছে গতিকে সেইখিনিতো আপোনাকো মই প্ৰত্যক্ষ কৰিছোঁ আপুনিও চাহ জনগোষ্ঠীয় লোকসকলৰ গীত মাত গায় কিন্তু তাৰ মাজত তেওঁলোক বিহুৰ সৈতে কিন্তু তেওঁলোকৰো এটা সম্পৰ্ক আছে তেওঁলোক আহে ওলাই আহে সকলো ওলাই আহে মাৰ বান্ধি ওলাই আহে বিহু আৰু আপোনালোকে কৰম ইত্যাদিত যায় এতিয়া কথা হৈছে আমি যিহেতু বিহুৰ কথা পাতি আছোঁ বিহুৰ বতৰা পাতি আছোঁ ৰহমৰীয়া অঞ্চলটোত আমি ক'ব লাগিব যে সকলো সম্প্ৰদায়ৰ সকলো জাতি বৰ্ণ ভিন্ন ভিন্ন পন্থাৰ লোক তাত থাকে একেধৰণে যদি কওঁ অকণমান আগুৱাই গ'লে তিনিচুকীয়াত যে মৰাণ সম্প্ৰদায়ৰ লোকসকল বা মটৰ সম্প্ৰদায়ৰ লোকসকল তেওঁলোকৰ গীত মাতসমূহত এটা মই মন কৰিছোঁ এটা নিভাজ আৰু এটা সতেজ কিছুমান বাৰ্তা থাকে আৰু সেই গীত মাতসমূহ যাকেই আচলতে গাবলৈ কোৱা হয় তাত যদি আলৰ মই বুঢ়ী বাইচাও এগৰাকী হওক বাইচাও বুলি কয় তেওঁলোকে সেই বাইচাও এগৰাকীৰ যেতিয়া সোধা হয় যে আপুনি এটা পুৰণি গীত গাই দিব লাগে বিহুৰ নাম এফাকি জুৰি দিব লাগে সাংঘাতিক ধৰণে তেওঁলোকে কিন্তু তাৰ উপস্থাপনটো কৰি দিয়ে এই চৰ্চাসমূহ আছে স্বভাৱ বিহুৱা বুলি ক'লেও মই অত্যুক্তি কৰা নহ'ব আৰু তাৰে মাজৰ আপুনিও এজন গতিকে আজি আমি অকণমান সেই স্বভাৱ বিহুৱাৰ বিহু শুনিব খুজিছোঁ ঠিক আছে মই এবাৰ আকৌ এবাৰ বিহু এফাকি শুনোৱাইছোঁ আমাৰ ফালে প্ৰচলিত আৰু মই প্ৰথম 2 নম্বৰ কেছেটোত মানে বনাইছিলোঁ হেৰালোঁ যৌৱনৰ পথাৰত প্ৰেমৰ ধান সিঁচিলোঁ সাউলি পৰিব দেহী তুমি গাই যাবা মই চপায়া আনিম নাখালেও গুচি ৯৪ চনতে এই কেছেটো কৰিছিলোঁ এতিয়া তেখেত ঢুকাল মোৰ ককাইদেউ হেমেন হাজৰিকা তেখেতে প্ৰযোজনা কৰিছিল এই গীতবিলাকৰ কাৰণে তেওঁ আগবঢ়াই অনা তাৰপাছতে এই
গীতখিনিৰ মাজৰ পৰাই কিছুমান বিহু নাম পাছত বিভিন্ন কেছেটত ওলাইছিল, আপোনালোকে লক্ষ্য কৰিলে গম পাব মই গাব বিচাৰিছোঁ। ঐ তোমালোকৰ গোহালিৰ মৰম, ঐ হাতুতি ঐ দমৰা, ঐ হাতুতি ঐ দমৰা, তাৰে হে মাজ এজনী গা, ঐ কলা পাতৰ দৰে তোমালোকৰ গোহালিৰ মৰম, ঐ হাতুহুতি ঐ দমৰা, হাতুহুতি ঐ দমৰা, তাৰে হে মাজ এজনী গা, কলা পাতৰ দৰে
ধন্যবাদ দিগন্তক ধন্যবাদ জানাইছো বিহুৰ যে হেহটিয়া যেটো ধামখুমিয়া তাত এনে গীত মাতসমূহৰ প্ৰয়োজনীয়তা আছে নৱপ্ৰজন্মৰ বাবেও আছে আৰু আমাৰ যিসকলে কান্দাৰী যিসকল আচলতে এই বিহুৰ গীত মাতসমূহ লৈ আহিছিল আমাৰ মাজলৈ তেওঁলোকৰ বাবেও এটা আচলতে সকাহ যেন অনুভৱ হ'ব কাৰণ তেওঁলোকৰ সৃষ্টিৰাজি আজিও গুঞ্জৰিত হৈ আছে এটা বাণিজ্যিক বিৰতিৰ পিছতো আমাৰ এই অনুষ্ঠান অব্যাহত থাকিব বাণিজ্যিক বিৰতি এটা লৈ লৈছোঁ বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ বহাগৰ বতৰা বহাগৰ বতৰা দৰাচলতে আমি লৈ আছোঁ ভিন্ন প্ৰান্তৰ পৰা আপোনালোকে গম পাইছে যে প্ৰতিদিন টাইমে আপোনালোকৰ বাবে লৈ আহিছে এই বহাগৰ বতৰা উজনি অসমেই হওক নামনি অসমেই হওক বা মধ্য অসমেই হওক যিধৰণে আচলতে বহুতে অসমখনক ভাগ ভাগ কৰি ক'ব খোজে কিন্তু তাৰপিছত আমি শেষত গৈ দেখোঁ যে বিহু একেই এই অসমখনত আচলতে শদিয়াৰ পৰা ধুবুৰীলৈ যদি বান্ধি ৰাখিছে সেয়া কেৱল অসমীয়াৰ বাপতি শাসন এই বিহুৱে আৰু বিহুৰ এই উন্মাদনা বিহুৰ এই মাদকতা আজি লৈ আমাৰ মাজত দুজনকৈ বিহুৱা উপস্থিত আছে বিহুসুৰীয়া কিছু গীতো আজি পৰিৱেশন কৰিব যিসমূহ আচলতে বিভিন্ন ঠাইত প্ৰচলিত হৈ থাকে গীতৰ এটা আকাৰ দিয়া হয় গতিকে অজিত চেতিয়া আছে চানেকীৰ এটি গীত যদি এই মুহূৰ্তত আমি মনত পেলাব খোজোঁ অঁ ঠিক আছে চানেকী গীত বুলি কওঁতে এতিয়া মই উঠানি মই কথা কওঁ বুলি ভাবি আছিলোঁ মই বিহুসুৰীয়া গীতটা গাম তাৰে কিন্তু মই তাৰে প্ৰডিউচাৰ ৰমেশ শ্যামদেৱ আৰু প্ৰথম মোক সংগীতৰ মাজলৈ গুৱাহাটীলৈ কেছেটৰ মাজলৈ অনা প্ৰতীক গগৈলৈ মানে এই গীতটো তেওঁলোকলৈ আগবঢ়াইছোঁ আৰু তেখেতসকলক আজি মোৰ যদি প্ৰগ্ৰাম চাইছে বিহুৰ ওলগ দুইজনলৈ জনালোঁ কিন্তু একে সময়তে মই কওঁ যে আপোনাৰ আৰু এজন সংগী আজি আপুনি বহুত দিনৰ মূৰত লগ পাইছে ধন্যবাদ সেই তেখেতক পাহৰি গৈছিলোঁ সেই তেখেতক বাৰু এতিয়া মই পাছত মিলাই ল'ম নিশ্চয় পৰমেশ্বৰ দা আছে আৰম্ভ কৰক এতিয়া মই পাণত চুনি সানে বুলি গীত এটা আছে বিহুপুৰীয়া আগৰ গাঁৱত ডেকাবিলাক আমি মানে বিহু মতামক চৰাই ফুৰে এই গীতটি তাৰ মনত পেলাই তাৰ লিখিছিলোঁ ঐ পাণত চুনে সানি ঐ ভনী ঐ তামোল চুবাই আছিলোঁ তামোল চুবাই আছিলোঁ ধপাতেহে ধৰিলে মোৰ পাণত চুনে সানি ভনী তামোল চুবাই আছিলোঁ তামোল চুবাই আছিলোঁ পাতেহে ধৰিলে মোৰ ঐ কিনো মৰম দিলি ঐ ভনী এৰি বহনো আৰু ঘনাই কৰি থাকে মন ঐ যোৱাবাৰ বিহুতে বিহুৰে তলিতে কি মৰম দিলি তই বলিয়া কৰিলি ও ভনী আকৌ চুন পালেহি কথা
দিলি বহাগে পালেহি তই যে মরম দেখুয়ে নিদিলি ও ভনীয় তই নো আছগৈ ক বহুদিন হ'ল আপুনি এই গীতৰ সৈতে সম্পৰ্কটো আপুনি প্ৰায় এৰাই চলিছিল। আমি মই নিজে অনুভৱ কৰোঁ যে আপুনি আচলতে এই জগতখনত থকাটো প্ৰয়োজনীয়তা আছে, সংগীতৰ জগতখনত চেষ্টা কৰিম। এবাৰ চেষ্টা কৰক। আৰু আমি অজিত চেতিয়াক সেই ৰূপত চাবলৈ আচলতে বিচৰা নাই যে এজন এনেধৰণৰ প্ৰতিভাৰ আকৰ আৰু তাৰ মাজত যি নিজে গীত লিখে, নিজে সংগীত কৰে, গীত গায় নিজে, তাৰপিছত অজিত চেতিয়াই গৈ যিখিনি কাম বৰ্তমান সময়ত কৰি আছে, আচলতে আৰ্থিক দৈন্যতাৰ বাবে কিন্তু আপুনি কৰিবলগীয়া হৈছে বহুতখিনি। সেইটো সময়ত এতিয়া যিটো সময় মই পাৰ কৰিলোঁ, সেইটো সময়ত মই সেইখন যুদ্ধ কৰিব লগাত পৰিছে আৰু পৰিলে নপৰিলে নকৰিলে নহ'লেও হয়। এতিয়া মই আকৌ সেইখিনি ঘূৰি আহিব নোৱাৰিলোহেঁতেন। মানে তাত মোৰ সিফালে এইফালে চালে সিফালে মানে চোলা এটাই টানোটোৱে দুইফালে ফাটি থাকিলেহেঁতেন, সেইকাৰণে তাৰ চিগুচি গুচিলাই নিচিনা হৈছিলে। গতিকে এফালে ফাটিলেও ফাটক আহিলোঁ, ইফালে দেখো বচাই ৰাখিলোঁ। এইখিনি কিন্তু লাগিব। অঁ এতিয়া প্ৰেছ মাৰিম মই কিবা এটা কৰি। আচলতে এই অৱস্থাৰ মাজতো হাঁহি থকা এজন ব্যক্তি অজিত চেতিয়া, আমি নিজেও যেতিয়া লগ পাইছিলোঁ খুব টানি অনুৰোধ কৰাৰ পিছতহে কিন্তু আপুনি আহিছে। জানো অলপ অহংকাৰ কৰিছিলোঁ যদি নাজানো, এই অহংকাৰ অহংকাৰ তেনেধৰণৰ অহংকাৰ আৰু নিবিচাৰিব, কাৰণ অসমৰ ৰাইজে আপোনাক বিচাৰে, বিহুৰ এই বতৰত আপোনাক বিচাৰে। গতিকে গীত মাতসমূহ ধাৰাবাহিকতাটো ৰাখিব বুলি আমাৰো এটা অনুৰোধ আপোনাৰ প্ৰতি থাকিল। আজি আৰু ধৰা পেলাই দিলে ৰাইজৰ আগত যেতিয়া থাকিবই লাগিব। নিশ্চয় নিশ্চয়। মই আকৌ দিগন্তৰ কাষলৈ আহিব খুজিছোঁ। দিগন্ত, এইবাৰ মই মোৰ নিজৰ কেছেট হাতী হেৰালী হিৰবন্তে প্ৰথম কেছেটৰ এফাকি গীত গাব বিচাৰিছোঁ। হে নৈ চেঙেলিয়া কুমলী প্রথমে ঈশ্বরে জীবনেতি জানি নয় পারে ঘাত সৃষ্টি শুরু দিলে জীবনেতি জানি নয় পারে ঘাত প্রথমে ঈশ্বরে জীবনেতি জানি নয় পারে ঘাত সৃষ্টি শুরু দিলে জীবনেতি জানি নয় পারে ঘাত তারপর সজিলে জীব মোরে আমি নুন কৰি প্ৰিয় মোৰে জানে জীৱনে তি
আপোনালোকক জনাব খোজোঁ যে দুজনকৈ বিহুৱাক আমি পালোঁ। এই দুজন বিহুৱাই নিজৰ যিখিনি আচলতে তেওঁলোকৰ প্ৰতিভা, এই প্ৰতিভাখিনিৰ উমান পূৰ্বেও দি থৈছে, আজি তেওঁলোকে এই পৰিৱেশটো জীপাল কৰি তুলিছে। আমি ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত অজিত চেতিয়াক, ধন্যবাদ জনাইছোঁ দিগন্ত গোহাঁই, কলাকুশলীসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। শেষত মই দিগন্তৰ পৰা এটি বিশেষ বিহু নাম শুনিব খুজিম, কাৰণ এইকাৰণে শুনিব খুজিছোঁ যে প্ৰত্যেকজন শিল্পীৰে একো একোটা আমি যদি কওঁ ছিগনেচাৰ ছং বুলি কয়, দিগন্তৰো আছে তেনে বহু গীত, কিন্তু তাৰ মাজত অন্যতম যদি আজি আমাৰ ষ্টুডিঅ'লৈ আহি দিগন্তই সেই গীতটো যদি পৰিৱেশন নকৰে আৰু সেই গীতটো যদি সম্প্ৰচাৰ নহয় এই অনুষ্ঠানৰ মাজত, মই ন দি ক'ব পাৰোঁ বহু লোকৰ মনত অসন্তুষ্টি থাকি যাব। দিগন্ত, সেই গীতটি, এই বিহু ফাকি বিহু নাম, চুটি চুটি বিহু নাম মোৰ আপাদেউ এজনে দিছিলে। আপাদেউ ঘৰত নিচাদেউৰ আগত গাব নোৱাৰে, মোক পিছদিনাখন ৰাতিপুৱা পথাৰলৈ মাতিছিলে ধান দাই থাকোঁতে বহুত বিহু নাম গাইছে, তাৰ মাজত এফাকি মোৰ ভাল লাগিলে, তাকে গাইছোঁ। বলৈ পা
মৰমৰ নাচোন ওলালে ঐ কাচি সোণৰকৰ সুন্দৰী ভাঙি সাজি জালি নাচাচোন ৰচকীয় হৈ নাচনি মুখত তুমি ৰচকীয় হৈ নাচনি মুখত তুমি নাহি অহ নাচনি নচুৱাই ঐ নচুৱাই ঐ থাকিব কৰ্ম ভূমিৰা সঘনাই পৰিব কৌলা পাৰুত ভাবিছি অন্তৰৰ মাজতে বসন্তীয়া ভূমিৰা সঘনাই পৰিব কৌলা পাৰুত ঘৰত নিচাতি ঐ নিচাতি দহি নিচাতি ঐ নিচাতি দহি দহি অহুনা চলি অদুৱাই দুৱাই দিবৰে মাজনী হাতত দিছে পেনা মাজনী ওলাব মই এদিনা মাজনী আহিছোঁ মই ভিখাৰী মাজনী মৰম চেনে বিচাৰি মাজনী হাতী বাচিত মাজনী বাৰীৰে কলা পাতত মাজনী অতিনোহে পাহেৰে পাহেৰে মাজনী তুমি খোবা ভিতৰত মাজনীলে তুমিৰ ঘৰত মাজনী মই থাকিম বাহিৰত মাজনী পিৰালিৰে চুকত মাজনী ওলাবা ঐ সোমাবা মাজনী মোলৈ ঘূৰি চাবা মাজনী মৰমে যে খেলি যা মৰমে যে ধন্যবাদ জনাইছোঁ দিগন্তকো ধন্যবাদ জনাইছোঁ অজিত চেতিয়াকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পৰমেশ্বৰ দা বুবুলকে আদি কৰি মই সকলো সংগতকাৰীক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ বহাগৰ বতৰা শীৰ্ষক আমাৰ এই অনুষ্ঠান আমি প্ৰয়াস কৰিলোঁ আৰু প্ৰয়াস কৰিছোঁ যাতে আমাৰ থলুৱা গীত মাতসমূহ আমাৰ নিভাজ বিহুসমূহ যাতে আপোনালোকে শুনিব পাৰে আৰু ভাল ধৰণে আচলতে ইয়াৰ যাতে উপস্থাপন হয় তাৰো এটা প্ৰচেষ্টা যাতে আপোনালোকে ল'ব পাৰে সেয়া উদ্দেশ্য আগত ৰাখি আমি আজি দুজনকৈ বিহুৱা দুজনকৈ কণ্ঠশিল্পীক আমাৰ মাজলৈ আমন্ত্ৰণ জনাইছিলোঁ আমি আশা কৰিছোঁ আপোনালোকে এই অনুষ্ঠান চাই নিশ্চয়কৈ আপ্লুত হৈছে আপোনালোকৰ বহাগ ভাল হওক বছৰটো ভাল হওক এইটো আশাৰে আজিৰ এই অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ।